মৰিয়নিস্থিত অসম চাহ শ্ৰমিক কল্যাণ পৰিষদ কেন্দ্ৰৰ দুৰৱস্থা জহি খহি গৈছে প্ৰশিক্ষণ কেন্দ্ৰটোৰ গৃহ ঊনৈছশ ষাঠি চনতে স্থাপন কৰা হেমলাইস্থিত চাহ শ্ৰমিক কেন্দ্ৰটো বিছ বছৰ ধৰি দুজন তৃতীয় বৰ্গৰ আৰু দুজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে চলাই আছে কেন্দ্ৰটোত পূৰ্বতে দিয়া হৈছিল টেইলাৰিং কাটিং কাৰ্পেণ্টাৰকে ধৰি বিভিন্ন কাৰিকৰী প্ৰশিক্ষণ বৰ্তমান কেন্দ্ৰটোত কেৱল মাত্ৰ টেইলৰিঙৰ প্ৰশিক্ষণ দিয়াৰ বিপৰীতে বাকী একো প্ৰশিক্ষণৰে ব্যৱস্থা নাই জহি খহি যোৱা কেন্দ্ৰটো মেৰামতিৰ নামত আৱণ্টিত পুঁজিৰ সমুদায় ধন আম্মহাত কৰাৰ অভিযোগ উখাপন কৰিছে মৰিয়নিৰ বিভিন্ন দল সংগঠনে হিমন্ত প্ৰতীম বৰ্মনৰ এক প্ৰতিবেদন আগবঢ়াইছো হয় মই বৰ্তমান উপস্থিত আছোঁ মৰণীয় সমষ্টিৰ হামলা স্থিত চাহ শ্ৰমিক কল্যাণ কেন্দ্ৰত আৰু মোৰ সতীৰ্থ কেমেৰা পাৰ্চন দেখুৱাব যে ঊনৈছশ ষাঠি চনত এই কেন্দ্ৰটো স্থাপন কৰি কৰা হৈছিল যিসকল চাহ চাহ জনগোষ্ঠীৰ শিক্ষিত নিবনুৱা যুৱক যুৱতী আছিলে ইয়াত বিভিন্ন ৱেভিং কাটিং টেইলাৰিঙকে ধৰি বিভিন্ন পদ প্ৰশিক্ষণ প্ৰদান কৰা হৈছিল কিন্তু মন কৰিব লাগে যে দীৰ্ঘদিন ধৰি এই কেন্দ্ৰটো ইতিমধ্যে জহি খহি যোৱা পৰিলক্ষিত হৈছে কেন্দ্ৰটোত ইতিমধ্যে প্ৰায় দুজন চতুৰ্থবৰ্গৰ আৰু দুজন তৃতীয় বৰ্গৰ কৰ্মচাৰীয়ে এই কাৰ্যালয়টো চলাই আছে ইয়াত কোনো বিষয়া নাই বা প্ৰশিক্ষক অদ্যাপী নিযুক্তি দি দিয়া নাই আৰু ইতিমধ্যে মোৰ সতীৰ্থ কেমেৰা পাৰ্চনে দেখাইছে কেনেদৰে ইয়াত দুৱাৰ খিৰিকীসমূহ জহি কৰি গৈছে ইয়াত বৰ্তমান এই কেন্দ্ৰটো বৰ্তমান কোনো ধৰণৰ প্ৰশিক্ষণ প্ৰদান কৰা হোৱা নাই বুলি আমি জানিব পাৰিছোঁ এগৰাকী কৰ্মচাৰী আৱাসগৃহতহে মাত্ৰ কেইগৰাকীমান প্ৰশিক্ষণ গ্ৰহণ কৰিছে কেইগৰাকীমান যুৱতীয়ে প্ৰশিক্ষণ গ্ৰহণ কৰি থকা বুলি আমি জানিব পাৰিছোঁ কিন্তু দীৰ্ঘদিন ধৰি এই কাৰ্যালয়টো এনেদৰেই জহি হৈ যোৱা পৰিলক্ষিত হৈছে আৰু ক'ব লাগিব যে বিভিন্ন সময়ত এই কাৰ্যালয়টো উন্নয়নৰ বাবে পুঁজি আৱণ্টনৰ কথা জনা যায় যদিও এই কাৰ্যালয়টো দীৰ্ঘদিন ধৰি কোনো উন্নয়ন হোৱা পৰিলক্ষিত নহ'ল আৰু ইতিমধ্যে আমি পুনৰবাৰ জানিব পাৰিছোঁ প্ৰায় দহ লাখ টকা মুকলি কৰি কাৰ্যলয়টো পুনৰ নিৰ্মাণৰ বাবে কাৰ্যালয়টো কিছু মেৰামতিৰ বাবে কিন্তু এয়া দেখিছে কেনেদৰে জহি খহি আছে ইয়াৰ এই পুবুজি মুকলিৰ পাছতো আচলতে যেনেদৰে কাৰ্য সম্পাদন কৰিব লাগিছিল ঠিকাদাৰ পক্ষই তেনেদৰে কৰা পৰিলক্ষিত হোৱা নাই ইয়াত পুৰণা যিবিলাক কাঠ আছে বিট আছে ঊনৈছশ ষাঠি চনতে মই পুনৰ পৰা গৈছোঁ ষাঠি চনতে নিৰ্মাণ কৰা হৈছিল আৰু এনেদৰে ইয়াৰ এই জৰাজীৰ্ণ এই কাঠসমূহ তেনেদৰেই থাকি থকা পৰিলক্ষিত হৈছে ইয়াৰ ওপৰত আছিলে বিভিন্ন ৰং পেন সানি দিয়া হৈছে অভিযোগ উত্থাপিত হৈছে আৰু ইয়াত কব লাগিব যে যেনেদৰে আচলতে ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰি বহু শিক্ষিত নিবনুৱা যুৱক যুগ উপকৃত হোৱাৰ থল আছিল যদিও অসম চৰকাৰৰ বিশেষকৈ চাহ শ্ৰমিক কল্যাণ পৰিষদে কোনো ধৰণৰ গুৰুত্ব নিদিলে শ্ৰম মন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত বিশেষ পদক্ষেপ লোৱা পৰিলক্ষিত নহল ইয়াৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে যে এই কাৰ্যালয়টোৰ অৱস্থাত তথাপি চৰ গৈছে আৰু এই মুহূৰ্তত মই আপ চাহ বিষয়ববীয়া আছে মই তেওঁলোকৰ মন্তব্য জানিবলৈ বিচাৰিম কি কব আছিল কব আছিলে এনেদৰে ৰহি খহি গৈছে এটা চাহ শ্ৰমিক কল্যাণ কেন্দ্ৰটো নিশ্চয় ধন্যবাদ জনাইছো আপোনালোকে আজি ইয়াত অহাৰ কাৰণে মানে আজি পৰা আহ ঊনৈশ ষাঠি চন মানতেই সেইটো সময়ত গভমেণ্টে তেতিয়া তেওঁলোকে যাতে চাহ শ্ৰমিকসকল যিসকল সন্তান তেওঁলোক যাতে কাৰিকৰী দিশত আগবাঢ়ি যাব পাৰে তেওঁলোকে অকল পাচিঙাতে নহয় তেওঁলোকেও নিজকে ইষ্টাব্লিছ কৰিব পাৰে নিজকে কিবা এটা কৰি সংস্থাপন কৰিব পাৰে তাৰ কাৰণে সেইটো সময়ত তেওঁলোকে প্ৰত্যেকৰ কাৰণে উইভিং কাটিং টেইলাৰিং আপোনাৰ কাৰ্পেণ্টাৰ এনেকে কৰি বহুকেইটা বিভাগক লৈ পিনি তেওঁলোকে ইয়াত প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছিলে আৰু সেইটো সময়ত তেওঁলোক বহুত আহ যুৱক যুৱতীসকলে নিজৰ নিজৰ কৰ্মস্থাপন পাইছিলে নিজৰ নিজৰ জেগাতে নিজৰ ঘৰৰ অন্ততঃ কাপোৰ কানি চিলাই কৰিব পৰা ব্যৱস্থা হৈছিলে এতিয়া এই ব্যৱস্থাটো তেওঁলোকৰ চলি থকা সময়তে আমি বহু বছৰ দেখি আছো বহু বছৰ ধৰি লাহে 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 সেইটো আহ জহি খহি একদম শেষ হ'ব লগা